আজি মই বনাম এখন পনীৰ কাবেলি বুটৰ তৰকাৰী আৰু এই তৰকাৰীখন খাই সকলোৱে ভাল পায়। ৰুটিৰ লগত হওক, পুৰিৰ লগত হওক, ভাতৰ লগত হওক, নহয় জানো? আৰু তেতিয়া কেনেকৈনো বনাওঁ আহকচোন এবাৰ চাওঁ। ইয়াত মই এমগ পানী দিছোঁ আৰু 3 চামচ নিমখ দিছোঁ। আৰু এই তৰকাৰীখনৰ লগত খাবৰ কাৰণে মই 2খনমান পুৰি বনাম। আৰু পুৰি বনোৱাটো নেদেখাওঁ, সৰুকৈ অকণমান থুলমূলকৈ দেখাম বাৰু। তেতিয়াহ'লে বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া বইল কৰি ল'লোঁ। 10টাতকৈ বেছিয়ে চিটি হ'ল যিহেতু তিওৱা ইমান টাইম হোৱা নাছিলে। গৰম হৈ থকা তেলখিনি এতিয়া পিঁয়াজ নহৰু পেষ্টখিনি দি দিম। এতিয়া দিম 1 চামচমান মেথি গুটি। দুটা শুকান জলকীয়া দি দিছোঁ আৰু লগতে ডালচেনি এডোখৰ আৰু লং তিনিটা দি দিছোঁ আৰু 2 খিলা তেজপাতো দি দিছোঁ। এতিয়া ভালদৰে লৰাই থাকিব। এতিয়া আমি ইয়াত হালধি 2 চামচ আৰু মছলাখিনি দি দিছোঁ। মছলাত ইয়াত জিৰা পাউডাৰ আছে, ধনিয়া পাউডাৰ আছে, মিট মছলা আছে, গৰম মছলা আছে আৰু কাশ্মীৰী ৰেড চিলি আছে। ইমানেই। এতিয়া আমি পেষ্ট কৰি ৰখা বিলাহীখিনি ইয়াত দি দিছোঁ। বিলাহীখিনিৰ পৰা তেল এৰালৈকে ভাজিব। এনেদৰে বিলাহীৰ পৰা তেল এৰালৈকে ভাজি ল'ব। এতিয়া আমি বইল কৰি ৰখা কাবেলি বুটখিনি ইয়াত এড কৰি দিছোঁ। বইল কৰি ৰখা আলু 3টা কাটি মই ইয়াত এড কৰি দিছোঁ। এতিয়া আমি ইয়াত উতলা গৰম পানী এড কৰিছোঁ। যিহেতু মই বইল কৰোঁতে 3 চামচ নিমখ দিয়াই আছে, সেইটো কাৰণে মই 1/2 চামচে দিছোঁ, নহ'বা বেছিকৈ দিলে চোকা হৈ যাব। এতিয়া মই 15 মিনিটৰ কাৰণে ঢাকি ৰাখিম। 15 মিনিট হৈ গৈছে আৰু গেছটো অলপ হাই ফ্লেমত ৰাখিব। এতিয়া মই ইয়াত পনীখিনি এড কৰিম। মই পনীখিনি কেঁচাকেই ইয়াত দিছোঁ আৰু কেঁচাকৈ দিলে খাই খুবেই ভাল লাগে, আপোনালোকে ফ্ৰাই কৰিও ল'ব পাৰে। আৰু মই পনীৰ চাইজটো অলপ ডাঙৰকৈ ৰাখিছোঁ, মই সৰুকৈ খাই ভাল নাপাওঁ সেইটো কাৰণে ডাঙৰকৈ ৰাখিছোঁ। আপোনালোকে সৰুকৈও ৰাখিব পাৰে, ডাঙৰকৈও ৰাখিব পাৰে। এতিয়া শেষত কাস্তুৰী মিঠি অকণমান মই ইয়াত দি দিছোঁ আৰু 5 মিনিটৰ কাৰণে গেছটো মিডিয়াম ফ্লেমত সিজাই ৰাখিব। এয়া আমাৰ তৰকাৰী ৰেডি হৈ গ'ল। দেখাত যিমান ধুনীয়া লাগিছে, খাবলৈ সিমানেই সোৱাদ হৈছিল। আপোনালোকে এনেকৈ বনাই খাবচোন। আজি যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, শেষত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই, আকৌ নতুন এটা ভিডিঅ'ত লগ পাম।